কংগ্ৰেছৰ পিছত এবাৰ ভাৰতীয় জনতা পাৰ্টিৰ ৰথযাত্ৰা। আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি ভাৰতীয় জনতা পাৰ্টিয়ে উলিয়ালে এক বিশাল ৰথযাত্ৰা। এই যাত্ৰাত উপস্থিত থাকে ধুবুৰী জিলাৰ পূব সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টিৰ সভাপতি, অনুসূচিত জাতি মৰ্চাৰ সভাপতি সম্পাদক, চাপতগ্ৰাম মণ্ডলৰ সভাপতি সম্পাদক, লগতে চাপতগ্ৰাম নগৰ মণ্ডলৰ চেয়াৰপাৰ্চন, ৱাৰ্ড কমিশ্যনাৰ, মহিলা মৰ্চা, অনুসূচিত জনজাতিৰ মৰ্চা আৰু লগতে কেইবা শতাধিক ৰাইজ। ভোলাগঞ্জৰ পৰা শদিয়ালৈ আৰম্ভ হৈছে এই যাত্ৰা। গৌৰীপুৰৰ পৰা চাপতগ্ৰামলৈ 35 কিলোমিটাৰ যাত্ৰাৰ অন্তত চাপতগ্ৰাম বজাৰ দুৰ্গা মন্দিৰত এখন গাঁও সম্পৰ্ক অভিযানৰ বাবে এখন সাধাৰণ সভা অনুষ্ঠিত কৰা হয়। এ এফ ডি চিৰ ভাইচ চেয়াৰমেন নৱাকৰ মেধি ডাঙৰীয়াই মন্তব্য কৰে যে ৰাজ্যিক আৰু কেন্দ্ৰীয় সিদ্ধান্ত মৰ্মে এই যাত্ৰা অনুসূচিত জনজাতিৰ 75,000 গাঁৱলৈ যাব আৰু চৰকাৰী আঁচনিসমূহৰ দ্বাৰা জনসাধাৰণ কেনেধৰণে লাভান্বিত হৈছে আৰু ভৱিষ্যতে কেনেকৈ লাভান্বিত কৰা যাব তাৰ পৰ্যবেক্ষণ কৰা হ'ব। ইয়াত দেখিবলৈ পাইছোঁ কিয় আহিব লগা হ'লে ইয়াতে আমাৰ আপোনালোকে জানে যে সমগ্ৰ ভাৰতবৰ্ষতে এনেদৰে গাঁও চলো যাত্ৰা, বস্তি চলো যাত্ৰা, সৰু সৰু চহৰ চলো যাত্ৰা চলি আহিছে। কাৰণ ভাৰতীয় জনতা পাৰ্টিয়ে যেনে অকল নিৰ্বাচনৰ সময়তে ৰাইজৰ ওচৰ নাচাপে, ভাৰতীয় জনতা পাৰ্টিয়ে সদায় সাধাৰণ ৰাইজৰ লগত থাকে, গাঁৱৰ ৰাইজৰ লগত থাকে, সৰ্বসাধাৰণৰ লগত থাকে আৰু দেশৰ অন্য ঠাইৰ লগতে আমাৰ অসমতো 6টা যাত্ৰাৰ আৰম্ভ হৈছে, 3টাৰ ইতিমধ্যে আৰম্ভ হৈছে আৰু 3টা আৰম্ভ হ'ব। 6টা যাত্ৰাৰে আমি সমগ্ৰ অসমৰ গাঁও, সৰু সৰু চহৰ আমি ঘূৰি আমি অহা 26 তাৰিখে বৰপেটাত আমি ইয়াৰ সমাৱেশ হ'ব আৰু তাত মাননীয় মুখ্যমন্ত্ৰী আৰু আমাৰ দলৰ সভাপতি ডাঙৰীয়া উপস্থিত থাকিব আৰু দলৰ জ্যেষ্ঠ নেতৃত্ব উপস্থিত থাকিব, বিভিন্ন মন্ত্ৰীসকলো তাত উপস্থিত থাকিব। আমাৰ যাত্ৰাৰ উদ্দেশ্য এইটোৱেই হ'ল, এক কথাটো হ'ল আমি সকলো সময়তে ৰাইজৰ লগত থাকিব বিচাৰিছোঁ। আজি যিহেতু আমি শাসিত দল, ৰাইজে আমাক আশীৰ্বাদ দি আমাক চৰকাৰত বহুৱাইছে, আমাৰো এটা দৰকাৰ দায়িত্ব আছে ৰাইজসকলৰ ওপৰত যে আমি সকলো সময়তে ৰাইজৰ মাজত থাকি ৰাইজৰ সুখ দুখৰ মাজত আমি থাকিব লাগে আৰু ৰাইজৰ সুখ দুখ থাকি সেই সমস্যাসমূহৰ বুজ লৈ আমি দল হিচাপে আমি চৰকাৰক জনাব লাগে আৰু চৰকাৰে সেই সমস্যাসমূহৰ সমাধান কৰাৰ সদায় চেষ্টা প্ৰয়াস কৰি আছে। দেখিছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই দিনে নিশাই সাধাৰণ ৰাইজৰ কাৰণে কাম কৰিছে। আজি য'ত ডিব্ৰুগড়, কালি দেখিছে ধুবুৰী, পৰশ পিছবেলা দিল্লী, এনেধৰণৰ ৰাইজৰ কাৰণে কাম কৰি আছে। মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াও তেনেদৰে গোটেই ভাৰতবৰ্ষৰ কাৰণে কাম কৰি আছে। আজি এই যাত্ৰাৰ মাজেৰে আমি এছ চি গাঁওসমূহক আমি টাচ কৰিছোঁ। চাপতগ্ৰামো আমাৰ যথেষ্ট লোক এছ চিৰ লোক, অনুসূচিত জাতি বসবাস কৰা লোক, ইয়াৰ যিবিলাক সমস্যা বা ইয়াত কেনেদৰে লোকসকল বাস কৰি আছে, কেনেদৰে আগবাঢ়ি গৈছে, সেই আটাইবোৰ কথা সামৰি আমি চৰকাৰক জনাম আৰু চৰকাৰৰ পৰা সুফল আনি আমি ৰাইজৰ মাজত বিলাই দিবলৈ চেষ্টা কৰিছে। সকলো সময়তে যেতিয়া আমাৰ নিৰ্বাচনৰ সময় আহে, নিৰ্বাচনী প্ৰতিশ্ৰুতি হিচাপে গাঁও অঞ্চলবোৰ সৰ্বাংগীন উন্নতিৰ কাৰণে এখন চিকিৎসালয় আৰু এটা দলঙৰ কথা কোৱা হয়, যি আমাৰ যি দলং নথকাৰ কাৰণে এইখন ঠাই বাৰুকৈ পিছ পৰি আছে। নিৰ্বাচন যোৱাৰ লগে লগে ইয়াৰ কোনো মানে কোনো ধৰণৰ সা সুবিধা দেখিবলৈ পোৱা নাযায় কোনো ধৰণৰ উন্নতিৰ কথা দেখিবলৈ পোৱা নাযায়। কি ক'ব, চাওক, কংগ্ৰেছে ইয়াত বেছিভাগে শাসন কৰিছিলে আৰু কংগ্ৰেছে একেবাৰে দুৰৱস্থালৈ ধৰি গৈছিলে। আমি একেবাৰে জিৰ'ৰ পৰা আৰম্ভ কৰিব লগা হৈছে, বিকাশ আমি জিৰ'ৰ পৰা আৰম্ভ কৰিছোঁ আমাৰ ভাৰতীয় জনতা পাৰ্টি। আৰু দেখিছে এইকেইটা দিনতে আমাৰ মাননীয় মুখ্যমন্ত্ৰীসকল, মুখ্যমন্ত্ৰী, আগৰ মুখ্যমন্ত্ৰী, এতিয়াৰ মুখ্যমন্ত্ৰীয়ে অসমক কিমান ওপৰ স্থানলৈ লৈ গ'ল। আজি এইমছৰ নিচিনা হস্পিটেল আমাৰ ইয়ালৈ আনিলে, দিনে নিশাই মেডিকেলৰ কাম চলি আছে, নতুন মেডিকেল বনোৱাৰ কাম চলি আছে, যোৱাকালিৰ পৰা ধুবুৰীত মেডিকেল কলেজৰ ক্লাছ আৰম্ভ হৈছে, এনেধৰণৰ বিকাশৰ কাম চলি আছে, পৰ্যায়ক্ৰমে চলি আছে। ইমান দুৰৱস্থালৈ কংগ্ৰেছে লৈ গ'ল বিগত দিনবোৰত, সময় লাগিব আৰু সময়ৰ আধাৰত ইমান, মইতো কৈছোঁ আপোনালোকে ভালকৈ চাওক, আপোনালোকে 5টা বছৰত কিমান পৰিৱৰ্তন দেখিছে অসমত বিজেপি চৰকাৰ অহাৰ পিছত, এতিয়া আৰু 1টা বছৰ 5+1 কৰি দিয়ক এই 6টা বছৰত আৰু শেষৰ এই বছৰটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্বাস্থ্যৰ ক্ষেত্ৰতেই হওক, শিক্ষাৰ ক্ষেত্ৰতেই হওক, দলঙৰ ক্ষেত্ৰতেই হওক, স্কুলৰ ক্ষেত্ৰতে, ৰাজপথৰ ক্ষেত্ৰতেই হওক, সাধাৰণ জনতাৰ জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰাৰ ক্ষেত্ৰতে সকলো দিশতে সামৰি লৈ তেখেতে ক্ষিপ্ৰতাৰে উন্নয়নৰ কাৰণে লাগি আছে আৰু নিশ্চয় আপোনালোকৰ ইয়াৰ সমস্যাৰ সমাধান হ'ব মই ক'ব পাৰোঁ। তেখেতে ইয়াতকৈও এখন অতি সোনকালে 30-বেডৰ হস্পিটেল দিয়াৰ যি আহ্বান আছে, এই আহ্বানটো তেখেতে সোনকালে কৰি এই ৰাইজক উপহাৰ হিচাপে দিব। আপোনালোকক এইটো কথা কওঁ, ইয়ালৈকে আগতে মই চাপতগ্ৰামলৈকেও আহিছিলোঁ, চাপতগ্ৰামলৈ আহোঁতে কিমান সময় লাগিছিল, কিন্তু আজি ৰাস্তা ইমান ধুনীয়া ৰাস্তা, হয় নহয়, এইটো বিকাশৰ, হয় নহয়, বিকাশ, হয় নহয়, এইটো বিকাশৰ কাৰণে সম্ভৱ হৈছে আৰু ভাৰতীয় জনতা পাৰ্টিৰ
আৰু আমাৰ চৰকাৰৰ সদায় মনত ৰাখিব মূল মন্ত্ৰ হ'ল বিকাশ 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 এখন দলং বিচাৰি ৰাইজে হাবাথুৰি খাই খাব লগা হয় কি কব না আপুনি এখন দলৰ কথা নকব মই এই কাৰণে কৈছো যে কংগ্ৰেছে বহুত বছৰ শাসন কৰি বহু দলং মৰ কেতিয়াবাই বনাব লাগিছিল কিন্তু আমাৰ দিনত যোৱা পাঁচটা বছৰতে মই এই পাঁচ এটা বছৰ এইট নকৰোঁ যোৱা পাঁচটা বছৰতে আপোনালোকে হিচাপটো চাব আঠৰো অধিক কাঠৰ দলং পকীকৰণ হৈছিল এখন দলং নহয় আৰু এইটো বছৰত আৰু তাত প্লাছ কৰি দিয়ক অতি সোনকালে এই সমস্যাবিলাকৰ সমাধান হ'ব আপোনালোকে যদি ডাটাটো চাই ছটা বছৰত কংগ্ৰেছৰ দিনত কিমান দলং হৈছিল আৰু ছটা বছৰত অসমত কিমান দলং হৈছে স্পষ্টভাৱে ওলাই যাব নিশ্চয় হ'ব অতি সোনকালে হ'ব মই এটা কথা কৈ যাব পাৰোঁ চাপতগ্ৰামৰ ৰাস্তাও ঠিক ভাল হ'ল দলঙো ভাল হ'ব হস্পিটেলো হ'ব চাপতগ্ৰামৰ পৰা লাতিফুল ইছলামৰ ৰিপৰ্ট ভইচ 24x7